হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ এক অন্য ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া দেখিছে সাজু হৈ আছোঁ, যিহেতু বিহু বতৰ সেয়া এতিয়া হুঁচৰি এযোৰা আহিব কৈছে, সেইটো কাৰণে সাজু হৈছোঁ। হুঁচৰিযোৰা আহিব, আপোনালোকক মই ভিডিঅ' দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। বিহু আদৰিবলৈ সাজু, এয়া এটা তাই ওলাই হোৱা নাই। এইফালে ককায়েকে কৈ আছে, তাই নাচি আছে। হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ এক অন্য ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া এতিয়া সাজু হৈ আছোঁ ঢেকীয়াখোৱা নামঘৰলৈ যাবলৈ, যিহেতু বিহু বতৰ সেইকাৰণে প্ৰত্যেক বছৰে যোৱা হয়, কিন্তু যোৱা এবছৰ দুবছৰ পৰা যোৱা হোৱা নাছিলে, সেইটো কাৰণে এইবছৰ পাওঁতেই যাব খুজিছোঁ। এতিয়া তালৈ যাম, তাত গৈ কি কি কৰোঁ, কি কি হয় দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব। আমাৰ যাত্ৰা আৰম্ভ। মা, আমি ঢেকীয়াখোৱা নামঘৰলৈ যাবলৈ লৈছোঁ। এয়া দেউতা, এইফালে বাবুদা। বাবুদা হাই, ৰবিজলে যাবি এতিয়া পোনপ্ৰথমে আমি আহি আঠখিলা নামঘৰ তাৰপৰা সোমাইছোঁহি।
তাতো এভাগ শৰাই দিলো। আকৌ যাত্ৰা আৰম্ভ। ইয়া জুইলদা এফালে কমলা মাহী আহিলে আমি এতিয়া আহি ঢেকীয়াখোৱা নামঘৰৰ প্ৰথমখন গেট পালোহি আৰু অলপ দূৰ যাব লাগিব নামঘৰ ভাগলৈ, তাৰপিছতে আমি ঢেকীয়াখোৱা নামঘৰ পামগৈ। চেকেণ্ড গাড়ী আহি গ'ল। আমাৰ মা নামিবই পৰা নাই। কি হ'ল, কৈ বেলেগতে সোমালাগে নি? অ' ৰাম, চিনি পালি নেকি? ক'বা ইটোলে গ'লগে আকৌ। নহয় মানে হেৰি শিৱসাগৰ ফালে ৰাস্তাটোলে গ'লগে। এয়া আমাৰ বাইদেউহঁত। এয়া দেই আমি পালোহি পালোহি জুবুলি হ'ব আৰু তুমি মই উঠি যাম। উঠাই দিছো অ উঠাই দিছো মইহে অকল উঠি আহিছো নেকি? শৰাই চঞ্জোৱা হৈছে, দেউতাই চঞ্জাইছেগৈ। এতিয়া আমি চাকি জ্বলাবলৈ আহি আছো। অঞ্জন দা কৌশিক দা আমি চাকি তাকি জ্বলালো। ইয়া দাদাহঁত বাহঁত তেখেতৰ সকলো অৱতাৰ আছে। এইফালে খাই মেলি আজৰি। কি খালা? আৰামত বহি আছে। আমি ক'লে নিমাতী ঘাট যাব হ'ল। হয় দেখিলি কেনেকে তাই সেইটোকে কমলা বাইদেউ ওলাবগে। আমি এই ডিব্ৰুগড় ঘূৰি যামগে বাৰু। ভাত খাবলৈ নামিছো এতিয়া। আমাৰ বাইদেউ হেল্ল' গাইজ, আমি ফাইনেলি আহি ঘৰ পালোহি। ভাত খোৱা টাইমত একচুৱেলি ভিডিঅ' কৰা নহ'ল, সোনকালে কেনেকৈ ঘৰ পাওঁ সেইটো ভাবি আহিছিলোঁ চবেই। ইমান ভাগৰ লাগিছে, ৰাতিপুৱাও সোনকালে উঠা হ'ল আৰু কালি ৰাতি অলপ দেৰিও হৈছিলে শোৱা টাইমটো।
আহি সোনকালে ফ্রেশ হয়ে মেলি এটা অল্প বাইরতে বহিছো। আজি ভিডিওটি ইমানে আছিল, ভিডিওটি চাই কেনকা পালে কমেন্ট করে জানাবো আর চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব।